বিৰতিৰ পিছত পুনৰ আহিছোঁ উভতি মূল অনুষ্ঠানলৈকে বহু আছোঁ আৰু এজ এ ৱাই চি পিৰ ফালৰ পৰা তেওঁলোকৰ মন্তব্যখিনি দিলে এতিয়া পোনপটীয়াকৈ পৰেশ বৰুৱা ডাঙৰীয়া আপোনাৰ প্ৰতিক্ৰিয়াখিনি জানিব বিচাৰিছোঁ। ভূ ৰাজনীতিৰ অধিকাৰ, ভূ ৰাজনীতিৰ অধিকাৰটো কোনো ধৰণৰ সমস্যা নহয়, এই ভূ ৰাজনীতিও আমাৰ প্ৰাপ্য আৰু প্ৰাপ্যৰ কাৰণে আমি মানে এইটো ৰাজনৈতিকভাৱে আমাৰ যুদ্ধ চলাই আছো, ৰাজনৈতিকভাৱে এখন যুদ্ধ, ৰাজনৈতিক যুদ্ধ, এখন সহস্ৰ বিপ্লৱ হলেও এখন প্ৰকৃততে ৰাজনৈতিক যুদ্ধ, আৰু এই যুদ্ধৰ উৰ পেলাবলৈ হলে আৰু আমাৰ যিটো লক্ষ্যত উপনীত হবলৈ হলে আমি এই বিষয়টো আলোচনা কৰিবই লাগিব, ইয়াৰ বিকল্প নাই, আৰু আলোচনা কৰিব নোৱাৰা পৃথিৱীত নাইতো। সুস্থ গণতন্ত্ৰ য'ত মানে ব্ৰতী আছে সেইসকলক এই ধৰণে মিলিটাৰী মাইণ্ডটো দি দমন কৰিবলৈ বিচৰা নাই, আৰু এই কথাবিলাক আমি যদি জানো তেতিয়াহ'লে কিন্তু জানো মানে সকলোৱে জানো কিন্তু ক'বলৈ অলপ সাহস কৰিছে, আৰু যদি আমি আমাৰ পলিটিকেল ডাইলগটো এই বিষয়ে ডাইলগটো কেনেকৈ আমি মানে সম্পদৰ কথা ক'ব পাৰোঁ, কেনেকৈ আমাৰ এইটো গণত হেৰিয়ে ইণ্ডিয়ান ফ্ৰেমৱৰ্কত নাই, এইটো কনষ্টিটিউশ্যনত নাই এইবিলাক কথা যে এই এনেকৈ এখন ৰাজ্যক হেৰি দিব লাগে, হা কি কয় বা সিহঁতৰ সম্পদৰ অধিকাৰ দিব লাগে, আমুক অধিকাৰ দিব লাগে, এইটোতো এইটো লিখ এনেকুৱা ধৰণৰ কনষ্টিটিউশ্যন বনাই থৈছে, তাতো আমি কেনেকৈ কথা পাতিম তাত মানে প্ৰথমে, সেইকাৰণেতো এইটো আমাক মুখনি মাৰি ল'লো যে এইটো সাৰ্বভৌম স্বাধীন অসমৰ ওপৰত কথা পাতিব নোৱাৰো বুলি কয়, তেতিয়াহ'লে অন্য কি ক'ব, আমাৰ পেকেজিঙৰ ওপৰত আহিব, ইকনমিক পেকেজ কিবা পেকেজ, এইটো চিৰকালৰ কাৰণে এইটো সমস্যা সমাধান নহয়তো, আৰু হিষ্টৰিকেল ৰাইটটো আমি কিয় আহিম, হিষ্টৰিকেল ৰাইটটো এৰাৰ কি মানে আমাৰ যুক্তি আছে কিয় এৰিম, আমি আমাৰ বুৰঞ্জীখন এতিয়া ইয়াণ্ডাবুৰ পেকখন শেষ হৈ যোৱা নাই, ইয়াণ্ডাবুৰ পেক হৈ যোৱা নাই, অন্যান্য আমাৰ যিবিলাক মহাত্মা গান্ধীয়ে লিপিবদ্ধভাৱে এইটো ৰেকৰ্ডে হৈ আছে, বিভিন্ন কিতাপে আদি কৰি এতিয়াও ৰেকৰ্ড হৈছে, জৱাহৰলাল নেহৰুৱে কি কৰিছে কি কৰি, এই যে আমাৰ ভূখণ্ডটো, এই ভূখণ্ডটো যে স্বাধীন আছিলো, এই স্বাধীন যেতিয়া দেশখনক ভাৰতে ভাৰত বোলা নামটোৱে কেতিয়াও ভাৰত নামৰ এখন দেশ নাছিল, তাত সেই দেশে আমাক কেতিয়াও পৰাভূত কৰিব পৰা নাছিলে, আমি আজি ভূমিপুত্ৰ কোনোদিনে এনমাছ হোৱা নাই, বিতাড়িত হোৱা নাছিলো, এইবিলাক আমি জানো, আৰু সিহঁতি অকল বিতাড়িত হোৱাবিলাকে ইমূৰৰ পৰা সিমূৰলৈ বিতাড়িত হৈ আছে, সেই বিতাড়িতসকলে কিন্তু এইটো ভাৰত নামৰ সেইটো প্ৰতিষ্ঠা কৰিছে, আকৌ বিভাগ এতিয়া আপোনালোকে চাওক 200 বছৰে হোৱা নাই, ইয়াণ্ডাবুৰখন এতিয়াও ইনভেলিড হোৱা নাই, এতিয়াও সেইটো স্বাধীন হিচাপে আছে, আমি কি এইটো কৰা নাই, আমিতো সদায় কোনোদিন ভাৰতৰ হাতত পৰাজিত হোৱা নাছিলো, মোগলেও পৰাজিত কৰিব পৰা নাছিলে, আমি কিয় ক'ব নোৱাৰো আমাৰ এইটো যে অধিকাৰ যে এইটোৰ ওপৰত আলোচনা কৰিবই লাগিব, আলোচনা নকৰিলে কেৱল মাত্ৰ আমাক চাব ষ্টেণ্ডাৰ্ড বহুৱাই কেৱল মাত্ৰ যিটো নেকি আছুৱে কৰিছিলে, আছুৰ যিটো মানে একে নিশাই চুক্তি কৰি তাৰ পৰৱৰ্তীত কি হ'ল, এইবিলাকত আমি কেনেকৈ যাম, প্ৰকৃত ৰাজনৈতিক অধিকাৰৰ ওপৰত আলোচনা হ'লে গোটেই বিষয়টো এইটো নিৰাময় হ'ব, ইয়াত শান্তিৰ কথা নাই, ইয়াত শান্তি বুলি এটা সংঘাতটো মানে এটা সমাধানৰ পথ ওলাব, এটা সংঘাতটো মানে উৰ পেলাবৰ কাৰণে যিখিনি যিটো বিষয়ৰ ওপৰত আলোচনা কৰিব সেইটোৰে সেইটো চাইড মানে চাবচাইড কৰি ৰাখি আমাৰ লগত এটা চাব ষ্টেণ্ডাৰ্ড এখন আলোচনা কৰিবলৈ বিচাৰিছে, আৰু সেইকাৰণে ভাৰতীয় সংবিধান ইয়াৰ সমাধানটো ক'ত, ইয়াৰ সমাধানটো ক'ত, চৰকাৰৰ ফালৰ পৰা বিভিন্ন ধৰণৰ কথা কৈ আছে, আপুনিও আপোনাৰ স্থিতি অটল হৈ আছে, হিৰণ শইকীয়া ডাঙৰীয়া আছে, হিৰণ শইকীয়া ডাঙৰীয়া আপোনাৰ মতামত শুনিম, আচলতে সমাধানৰ পথ ক'ত, ভাৰত চৰকাৰে ইতিমধ্যে যিবোৰ ধৰি লওক আলোচনা কৰিলে, এতিয়া পলাক চামুৱে কৈছে যে NSCৰ লগত আজি দীৰ্ঘদিন ধৰি আলোচনা কৰি পেলাই আজিলৈকে ফ্ৰেমৱৰ্ক কৰিলে 2015 চনত, আজিলৈকে এইটো মীমাংসা হোৱা নাই, পৰেশ বৰুৱা ডাঙৰীয়াক তেওঁ এটা আহ্বান জনাইছে যে আলোচনাটো যদি হয় তাৰ আগতে এটা মোটামুটি ফ্ৰেমৱৰ্ক কৰি ল'ব লাগিব, ময়ো বহু মঞ্চত বহুত কথা এই বক্তব্য মই ৰাখিছিলোঁ যে সাৰ্বভৌমৰ ওপৰতো আলোচনাটো হ'ব লাগে বুলি, তাৰমানে আমি প্ৰথম যেতিয়া PCG হৈ পেলাই গৈছিলোঁ মনমোহন সিঙৰ ৰেচিডেঞ্চত মুখ্য প্ৰধানমন্ত্ৰী তেওঁৰ নিজৰ বাসগৃহত আমি যেতিয়া কথাখিনি উত্থাপন কৰিছিলোঁ আমি এই কথাটোৱেই কৈছিলোঁ যে আলফাৰ জন্ম হৈছে সাৰ্বভৌম অসম প্ৰতিষ্ঠা কৰাত, তাৰ ইভেন বাজপেয়ীও যেতিয়া NSCত আলোচনা আৰম্ভ কৰিছিল পেৰিছত গৈ পেলাই তেওঁ কিন্তু এটা কথা কৈছিল যে সূৰ্যৰ তলত যিকোনো বিষয়ত আলোচনা হ'ব পাৰে, যেনেকৈ পৰিৱেশ ডাঙৰীয়া কৈছে এইটো আমাৰ জন্মগত আৰু ঐতিহাসিক হিষ্টৰিকেল আৰু এইটো ৰাষ্ট্ৰসংঘত যিটো মানে খিলঞ্জীয়াৰ যিটো অধিকাৰ নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে
ৰাইট টু ছেল্ফ ডিটাৰমিনেশ্যন, সেই একে থিয়ৰিতে তাৰমানে আজি পৰেশ বৰুৱা ডাঙৰীয়া যিখিনি কথা কৈছে ন, বা আজি ইমান বছৰ আজি 43 বছৰ যে সংগ্ৰাম চলি আছে, তাৰ দুটা পটভূমি, এটা হ'ল হিষ্টৰিকেল আৰু এটা হ'ল পলিটিকেল, যিটো নেকি ৰাষ্ট্ৰসংঘৰ মানে অনুমোদন দিয়া এটা পলিটিকেল পেকেজ বুলি ক'ব লাগিব, য'ত খিলঞ্জীয়াখিনিৰ যেতিয়া বিপদ হয় তেতিয়াহ'লে খিলঞ্জীয়া মানুহখিনি সেইখিনি অধিকাৰ থাকে নিজক সাব্যস্ত কৰাৰ কাৰণে, স্বাধীনতাৰ কথা কোৱাৰ কাৰণে। তো ইয়াণ্ডাবু চুক্তিৰে অলপ বেমানি কৰি অসমক গ্ৰাস কৰিছিল তেতিয়া ব্ৰিটিছখিনিয়ে, কাৰণ চুক্তিখন চহী হৈছিল ব্ৰিটিছ আৰু বাৰ্মিজখিনিৰ মাজত, তাকো ইয়াণ্ডাবুত, আৰু সেই হিচাপে অসম মণিপুৰ বা কাছাৰ এণ্ড জইণ্টিয়া এই চাৰিখন দেশক একচুৱেলি কেপচাৰ কৰিলে তেতিয়া। আলোচনাৰ খাতিৰ আলোচনা হৈ দীঘলীয়া হ'ব নালাগে, তাৰ আগতে কিছু বস্তু নিৰ্ণয় কৰি ল'ব লাগিব। আমাক যিখিনি চিম্বল অফ ছভেৰিটি, ধৰি লওক আমাৰ এখন সুকীয়া সংবিধান, কাৰণ অসমৰ পৰিস্থিতি বেলেগ ৰাজ্যৰ নিচিনা নহয়, ইয়াত বিদেশী গ্ৰাস কৰিছে, অসমত খিলঞ্জীয়া মানুহখিনি লাহে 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 সংখ্যালঘু হৈ পৰিছে, তো লাহে লাহে আমাৰ ৰাজনৈতিক আমাৰ যিখিনি পাৱাৰ এইটো শ্বিফ্ট হৈছে, আমাৰ মাটি গ্ৰাস হৈছে, তো আমাৰ সামাজিক সাংস্কৃতিক দিশত ভাবুকি আহিছে। তো তেনে ক্ষেত্ৰত আমাৰ এখন যিখন যিটো আলোচনা হ'ব, আমাৰ এখন সুকীয়া সংবিধান আমাক লাগিবই, আৰু এখন আমাক সুকীয়া পতাকা লাগিব, যিটো নাগাসকলে বিচাৰি আছে। সেইটো এইটো সাধাৰণ কথা, কাৰণ আজি USAত 50খন ষ্টেটৰ, তাৰো ডেমক্ৰেচি চলি আছে, তাৰ 50খন ষ্টেটৰ নিজৰ সুকীয়া সংবিধান আছে, নিজৰ ফ্লেগ আছে, আৰু ফেডাৰেল ল তাতে ইম্প'জ হয়, য'ত আমাৰ খিলঞ্জীয়া আপোনাৰ ওচৰলৈকে আকৌ আহিম। মটক যুৱ ছাত্ৰ সন্মিলনী মিণ্টু বৰপাত্ৰ আছে, সমস্যাৰ সমাধানটোৰ পথটো কেনেকুৱা হোৱাটো বিচাৰি, আমি সকলোৱে অসমবাসী সকলোৱে বিচাৰি থাকোঁ, বিভিন্ন সময় আমি কৈ থাকোঁ যে এইটো এটা মানে উৰ্পৰক, কাৰণ আলফাৰ সংগ্ৰামখনক আমি ওলাই কৰিব পৰা বিধৰ সংগ্ৰাম নহয়, আলফা এটা অসমবাসী হত্যা, আৰু অসমৰ প্ৰতিজন ব্যক্তিৰ হৃদয়ত আজি তাৰিখত আলফা আছে, গতিকে অসমবাসীও দায়িত্ব পালন কৰিব লাগিব। আৰু অসমৰ সকলো ৰাজনৈতিক দলক আমি কওঁ যে কংগ্ৰেছ হওক, AUDF, ৰাজ্যৰ দলৰ অখিল গোৱা সকলোৱে, কিন্তু এই আলফা সমস্যাটোৰ ক্ষেত্ৰত কিন্তু কেতিয়াও মানে বোকা চুটীয়া ৰাজনীতি, কিবা মানে নিজৰ ব্যক্তিগত ৰাজনীতি পৰিহাৰ কৰি এই সমস্যাটোৰ ক্ষেত্ৰত কিন্তু অসমৰ মুখ্যমন্ত্ৰী মহোদয় সহযোগ আগবঢ়াওক, সহযোগ আগবঢ়াওক যাতে মুখ্যমন্ত্ৰী মহোদয় এটা পদক্ষেপ লৈ দিল্লীক জনাব পাৰে। গতিকে এইটো আমাৰ স্পষ্ট কথা, আমি বিচাৰোঁ যে আলফা আৰু চৰকাৰৰ যিটো সংঘাত, অসম ভাৰতৰ যিটো সংঘাত, এইটো উৰ পৰিব লাগে আৰু এটা সফল পৰিসমাপ্তি ঘটি যাতে অসমবাসী। চৰকাৰৰ ফালৰ পৰাও সেইখিনিয়ে কৈ আছে, কিন্তু সমস্যাৰ পথটো এতিয়ালৈকে ওলোৱা নাই। KMSSৰ দেবেন শৰ্মা ডাঙৰী আছে, আপোনাৰ কেনেধৰণে বিচাৰিব আপুনি? 42 বছৰ হ'ল আলফাৰ জন্ম হোৱা, আৰু এই সময়ছোৱাত প্ৰায় 15,000তকৈ অধিক আমি যুৱকক যুৱতীক হেৰুৱাইছোঁ। আজি আলোচনা বুলি কেইবাবাৰো হৈছে, কিন্তু গণতান্ত্ৰিকভাৱে সকলো সমস্যা সমাধান কৰিব পাৰি। হয়, আমি প্ৰত্যেকটো কথায়ে চালি জাৰি চাব লাগিব, যোৱা 42 বছৰত কি হ'ল, আমি অসমে কি পাব লাগিছিলে, গণতান্ত্ৰিকভাৱে যিবিলাক বস্তু পাব লাগে, আমি বিশেষ আজি বিশেষ অধিকাৰৰ যি ব্যৱস্থা আছিল সেইটো নাইকিয়া হৈ গ'ল, আমাৰ 6 জনগোষ্ঠীক জনজাতিকৰণৰ ব্যৱস্থা কৰিব লাগে, আমাৰ সম্পদৰ অধিকাৰখিনি আমাৰ অসমীয়া জাতিৰ হাতত থাকিব লাগে, তাৰ জাতি মাতৃ ভাষা সংস্কৃতি যদি ৰক্ষা কৰিব নোৱাৰে তেতিয়াহ'লে আলোচনা কৰি একো লাভ নাই। মই সেইকাৰণে আজি ইয়াৰ পৰাই পৰেশ বৰুৱা ডাঙৰীয়া আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী তথা অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাওঁ যে আলোচনা কৰক, যি আলোচনাই গণতান্ত্ৰিকভাৱে অসমীয়া জাতিক ৰক্ষা কৰিব পাৰে, অসমীয়া জাতিৰ সংস্কৃতি ভাষা সম্পদৰ অধিকাৰ অসমীয়া জাতিৰ হাতত থাকে, তেনেকুৱা এটা আলোচনা হোৱাটো আমি বিচাৰোঁ। ধন্যবাদ দেবেন শৰ্মা। পৰেশ বৰুৱাৰ পৰা পোনপটীয়াকৈ আমি তেওঁৰ প্ৰতিক্ৰিয়া জানিম, কিন্তু এটা চমু বিৰতি লৈছোঁ, বিৰতিৰ পাছত পৰেশ বৰুৱাৰ পৰা আমি প্ৰতিক্ৰিয়াটো লৈছোঁ।